তো হেল্ল' ফ্ৰেণ্ডছ, তো আজি মই আপোনালোকৰ সৈতে এটা ভিডিঅ' লৈ আহিছোঁ। তো মই আজি ভিডিঅ'টোত আপোনালোকৰ এইটো শিকাম যে আপোনালোকৰ হোম থিয়েটাৰৰ যদি আপোনালোকৰ হামিং চাউণ্ড আহে, মানে বেছৰ পৰা আপোনালোকৰ যদি চাউণ্ড ওলায়, তো আপোনালোকে কি কৰিব? মেকাৰটোতে দি দিয়ে, মেকাৰটোতে দিব নালাগে। আজিৰ পৰা আপোনালোকে নিজে ঠিক কৰিব পাৰিব। চ' আপোনালোকে কেনেকৈ ঠিক কৰিব মই আপোনালোকক ভিডিঅ'টোত বুজাই আছোঁ। তো এই দুটা দেখিছে, এই দুটা হৈছে IC। তো মোৰ ফিলিপছৰ হোম থিয়েটাৰ আছিলে। চ' মোৰ 2050ৰ IC লাগি আছিল। তো আপোনালোকে খুলিলে গম পাব যে আপোনালোকৰ কি মডেলৰ কি নাম্বাৰৰ IC লাগি আছে। আপোনালোকৰ 2030ৰ IC লাগিব আৰু নহয়তো তো এইটো চাওক। চ' মই এইটো 2050ৰ IC লাগি আছিল। চ' মই এইটো খুলিছোঁ। চ' আপোনালোকে চাওক ভালকৈ। চ' এইটো আপোনালোকৰ যোনটো এখন হিটচিং থাকে আপোনালোকৰ তাত লাগি থাকিব। আপোনালোকৰ এই দুটা হৈছে মোৰ বেছৰ IC। তো কেনেকৈ আপোনালোকে হোম থিয়েটাৰটো ফাৰ্ষ্ট অফ অল খুলি ল'ব। তো খুলি ল'লে আপোনালোকে এনেকৈ এখন এম্প্লিফায়াৰ বৰ্ড দেখিব। চ' বৰ্ডখনত আপোনালোকৰ এনেকৈ তিনিটা IC লাগি থাকিব বা আপোনালোকৰ যেইটা IC লাগি থাকে। তো এইটো হৈছে বেছৰ IC। তো আপোনালোকৰ দুটা ICও থাকিব পাৰে বেছৰ। তো আপোনালোকে ICটো খুলিব লাগিব। ICটো খুলিবৰ কাৰণে আপোনালোকে চল্ডিং আইৰণ ব্যৱহাৰ কৰিব লাগিব। চ' আপোনালোকে ICটো খুলি ল'লে। তো খুলি লোৱাৰ পাছত আপোনালোকে নতুন ICটো ক'ৰ পৰা পাব? চ' নতুন ICটো আপোনালোকে অফলাইন দোকান নহয়তো আপোনালোকে অনলাইনত পাব। অনলাইনত অলপ দাম বেছি ল'ব, কিন্তু অফলাইনত আপোনালোকে দোকানত কমতে পাব। 30-50ৰ ভিতৰত পাই যাব ICটো। আপোনালোকৰ মডেল নাম্বাৰ চাই IC কৈ দিব দোকানত, আপোনালোকে পাই যাব। তো ICটো যেনেকৈ আছিলে তেনেকৈ আপোনালোকে লগাবৰ কাৰণে আপোনালোকৰ থাৰ্মল পেষ্ট লাগিব। চ' ICটোৰ আপোনালোকে পিছপিনে থাৰ্মল পেষ্ট আপোনালোকৰ লগাই কিনে অলপমান, তাৰপিছত ICটো যেনেকৈ আছে এনেকৈ স্ক্ৰু দি লগাই দিব, তাৰপিছত চল্ডাৰিং কৰি দিব। তো তাৰপাছত আপোনালোকে যেনেকৈ খুলিছিলে এনেকৈ তাঁৰবিলাক লগাই দিব। তো আপোনালোকৰ 100% ৱৰ্কিং কৰিবই।